এমপি ইলেকশনটো আমাৰ বিহেভৰ কাৰণে ডাঙৰ এটা লেশন। ইয়াৰ পৰা আমি বহুতো শিকিলোঁ। আপোনালোকে জানে ইউ পি পি এল, বিজেপি, এজিপি তেখেতসকলে একেলগে যিমান তেখেতসকলৰ মানে শক্তি আছে সেই শক্তি প্ৰয়োগ কৰি পেলাই ইলেকশ্যনত নামিছে। আমি পি পি এফ দলে অকল মানে আলম আমি ষ্টেণ্ড কৰিছোঁ আৰু ৰাইজে সঁচাসঁচিকৈ পি পি এফ দলক ইমান ভাল পাইছে আৰু আমাৰ হাৰাৰ কথাটো আমি নকওঁ। আমি জিকিছোঁ ইন আদাৰ ৱৰ্ড যে ৰাইজে পি পি এফৰ লগতে আছে আৰু সদায় থাকিব। আগন্তুক দিনত আমাৰ ৰাজনীতি আৰু বেছি ষ্ট্ৰং কৰিবৰ কাৰণে আজি সেই ইলেকশ্যনত আমি যিটো অনুভৱ কৰিলোঁ, যিটো সন্মুখীন হ'লোঁ, যি সমস্যা আমি দেখিলোঁ, যিটো আমি পূৰণ কৰিব পৰা নাই, সেইবোৰ পূৰণ কৰি পেলাই আৰু সেই শিক্ষাটো লৈ পেলাই আগন্তুক দিনত বি পি এফ দলক বেছি শক্তিশালী কৰিবৰ কাৰণে আমি কাম কৰোঁ। ইয়াৰ আগত বি টি চি ইলেকশ্যন আহিব আৰু সেই বি টি চি ইলেকশ্যনত বি পি এফৰ লগত যিহেতু বি টি চি বাকী আছে, যদিও বা এইবাৰ এম পি ইলেকশ্যনত আমি জিকিব নোৱাৰিম, বহুতো কাৰণ থাকিব। গতিকে সেইবোৰ চাই চিতি আমি কেনেকৈ 2025 চনত বি টি চি ইলেকশ্যনত আমি জিকিব পাৰিম, ইয়াৰ কাৰণে আমি কাম কৰিম। আৰু বি টি চিত জিকি পেলাই 2026 চনত এছেম্বলি ইলেকশ্যনত আকৌ বি পি এফ দল হিচাপে বি টি চি অঞ্চলত যি 15টা চিট আছে সেই চিটৰ পৰা আমি কেনেকৈ জিকিব পাৰে, ইয়াৰ কাৰণে আমি এতিয়াৰ পৰাই ষ্ট্ৰেটেজি লৈ পেলাই কাম কৰিম। যিবিলাকে নিজৰ স্বাৰ্থ এৰিব নোৱাৰে তেখেতসকলে আমাৰ দলৰ পৰাও গুচি গৈছে আৰু অন্য দলৰ পৰাও গুচি আহিছে। আপুনি চাব ইউ পি পি এল এৰি পেলাইও বহুতে বেলেগ দলত গৈছে আৰু আপুনি অকল কোকৰাঝাৰ সমষ্টিত নহয় গোটেই দেশতে আপুনি চাব ইভেন বিজেপি এৰি পেলাইও অন্য দলত গৈছে, কংগ্ৰেছ এৰি পেলাই বেলেগ দলত গৈছে, সেইটো হয়। কিন্তু তেনেকুৱা ব্যক্তিসকলৰ দ্বাৰা এই দলৰ বিশেষ তেনেকুৱা মানে হানি নহয়। আমাৰ দলৰ পৰা কয়েকজন দল এৰি পেলাই গুচি গৈছে, সিহঁতৰ কাৰণে ইউ পি পি এলে জিকিছে বুলি মই নাভাবোঁ। ইউ পি পি এলে জিকিছে নিজৰ মিত্ৰ দল মিত্ৰ জোঁটৰ যি ষ্ট্ৰেটেজি সেই ষ্ট্ৰেটেজিটি তেখেতসকলে জিকিছে। ক'ৰবাত মিত্ৰতা সেইটো ইণ্ডিয়াৰ লগত আপোনাৰ লগত যি মিত্ৰতা নহ'ল সেই নোহোৱাৰ কাৰণেও ক'ৰবাত আপোনাৰ ক্ষতি হ'ল, যেনে গোহাঁইগাঁও বা পৰ্বতৰ সমষ্টি এনেকৈ কেইবাটাও সমষ্টিত আপোনাৰ যিটো যিধৰণে ভোট পাব লাগিছিল সেইধৰণে ভোট পাব লাগে। তাতে যিহেতু আপোনালোকে জানে যে যি পাৰ্টীয়ে চৰকাৰত থাকে তেখেতসকলে এডমিনিষ্ট্ৰেটিভ মেচিনাৰী বা টকা পইচা দি মানুহবিলাকক নিজৰ পিনি টানি ল'বলৈ বহুতো কাম কৰিব পাৰে। আৰু মই ভাবোঁ যিহেতু ইউ পি পি এল বিজেপি ষ্টেটৰ আৰু কাউঞ্চিলতো গভৰ্ণমেণ্ট আছে, এই সুযোগটো তেখেতসকলে ব্যৱহাৰ কৰিছে আৰু ভুলক্ৰমে আমাৰ ৰাইজে তেখেতসকলৰ ভুল যিটো প্ৰতিশ্ৰুতি মিছা প্ৰতিশ্ৰুতি সেইটো আকৌ দ্বিতীয়বাৰৰ কাৰণে 2020 চনৰ প্ৰথম এই ভুলটো কৰিলে, আকৌ এইবাৰ বহুতো আমাৰ বি টি চি বাকীয়ে ই মিছা প্ৰতিশ্ৰুতিৰ প্ৰতি সঁচা বুলি ভাবিছে আৰু ইয়াৰ কাৰণে তেখেতসকলক বহুতো মানুহে ভোট দিছে। আগন্তুক দিনত তেখেতসকলে বুজিব পাৰিব আৰু সেই সময়টো আমি এতিয়া আপোনালোকৰ স্থিতি কেনেকুৱা হ'ব ইণ্ডিয়া বা এম ডি এৰ লগত কেনেধৰণে থকাৰ কথা? আমি এতিয়ালৈকে কোনো দলৰ লগত মিত্ৰতাত অহা নাই। আমাৰ ইণ্টাৰেষ্টটো হ'ল বি টি চি বাকী আমি কেনেকৈ ভাল এটা ষ্টেটাছত আমি আনিব পাৰোঁ, মানে বি টি চিত কেনেকৈ আমি শান্তি সঁচাকৈ শান্তি প্ৰতিষ্ঠা কৰিব পাৰোঁ, অঞ্চলৰ বিভিন্ন জাতি গোষ্ঠী ধৰ্মাৱলম্বী কেনেকৈ একত্ৰিত কৰিব পাৰে আৰু অঞ্চলত কেনেকৈ আমি উন্নয়নমূলক কাম কৰিব পাৰে, এই তিনিটা উদ্দেশ্যটো লৈ পেলাই আমি কাম কৰিছোঁ, লৈ পেলাই আমি আগুৱাই যাওঁ।
বিভিন্ন জাতি গোষ্ঠীর জাতীয় সমস্যা সমাধানৰ কথা আছে, সেইবোৰ আগত থৈ পেলাই যেন কোনো জাতি গোষ্ঠীৰ জাতীয় সমস্যা, ৰাজনৈতিক সমস্যা, অৰ্থনৈতিক সমস্যা, শিক্ষাৰ সমস্যা বা সামাজিক সমস্যাবোৰ বাদ পৰি নাযায়, ইয়াৰ কাৰণে বি পি এফ দল হিচাপে আমি কাম কৰি যাওঁ। বি টি চি বাকী এতিয়াও বি পি এফৰ লগতে আছে। এইবাৰ ইলেকশ্যনত আপোনালোকেতো দেখিছে, যিটো মই মিছা প্ৰতিশ্ৰুতি বুলি ক'লো যে অৰুণোদয় যিটো ফৰ্ম বিলোৱা ইলেকশ্যনৰ আগত ফৰ্ম বিচাৰি গ'লেও নাই বুলি কৈছে, কিন্তু ইলেকশ্যনৰ সময়ত কড অফ কণ্ডাক্ট থাকোঁতেও এইটো সময়তে গাঁৱে গাঁৱে, টাউনে টাউনে, ঘৰে ঘৰে গৈ পেলাই মনাত লৈ মানে অৰুণোদয়ৰ ফৰ্ম যাচি দিয়াটো সেইবোৰ কিমান মানে বিশ্বাসযোগ্য কাৰ্য। গতিকে সেইবোৰকে বহুত আমাৰ অশিক্ষিত আৰু আৰ্থিকভাৱে দুৰ্বল ব্যক্তিসকলে কিবা এটা পাই পাব পাৰে বা পাম এইটো আশাত ভোট দিছে। এইটো আৰু কণ্টিনিউ কৰিব নোৱাৰে, বেছি দিন সেইটো এই মিছা প্ৰতিশ্ৰুতিটো বাৰে বাৰে দেখি আহিছে। গতিকে আগন্তুক দিনত আমি ভাবোঁ মানে বা সেইবোৰ কথাত বিশ্বাস কৰি পেলাই আৰু ৰাজনীতি নকৰে। ইয়াত আপোনাৰ এটা কথা সেইটোতো আপোনালোকে দেখিছে ইলেকশ্যনত কিমান টকা বিলোৱা হৈছিলে আৰু আমাৰ ৱৰ্কাৰসকলে সেই পইচা বিলোৱাটো বন্ধ কৰিবৰ কাৰণে পুলিচক জনাই দিছিল, পুলিচে একো নকৰাৰ কাৰণে আমাৰ ল'ৰাবোৰে গৈ পেলাই সেইবোৰ বন্ধ কৰিব লগা হৈছে। গতিকে সেইবোৰ প্ৰভাৱ থাকিব পাৰে। এম পি ইলেকশ্যনটো আমাৰ বি পি এফৰ কাৰণে ডাঙৰ এটা লেচন, ইয়াৰ পৰা আমি বহুতো শিকিলোঁ। আপোনালোকে জানে ইউ পি পি এল, বি জে পি, এ জে পি তেখেতসকলে একেলগে যিমান তেখেতসকলৰ মানে শক্তি আছে সেই শক্তি প্ৰয়োগ কৰি পেলাই ইলেকশ্যনত নামিছে। আমি বি পি এফ দলে অকল মানে আলম আমি ষ্টেণ্ড কৰিছোঁ আৰু ৰাইজে সঁচাসঁচিকৈ বি পি এফ দলক ইমান ভাল পাইছে আৰু আমাৰ হাৰাৰ কথাটো আমি নকওঁ, আমি জিকিছোঁ ইন আদাৰ ৱৰ্ড যে ৰাইজে বি পি এফৰ লগতে আছে আৰু সদায় থাকিব। আগন্তুক আপোনালোকে দেখিছে ইলেকশ্যনত কিমান টকা বিলোৱা হৈছিলে আৰু আমাৰ ৱৰ্কাৰসকলে সেই পইচা বিলোৱাটো বন্ধ কৰিবৰ কাৰণে পুলিচক জনাই দিছিল, পুলিচে একো নকৰাৰ কাৰণে আমাৰ ল'ৰাবোৰে গৈ পেলাই সেইবোৰ বন্ধ কৰিব লগা হৈছে। গতিকে সেইবোৰ প্ৰভাৱ থাকিব পাৰে।